কেনেকৈ হাত দুখন ধৰি লৈ দুপাকমান ঘূৰি লৈ কঁকাল ভাঙি অকণমান লৰ আজি ৰাতিটো বৰ সুন্দৰ চুকতে জোৰ খেলি অকণমান কৰ একেবাৰে ভলিউম দি লৈ পেচডাল খুলি লৈ নাচনিক ৰঙাই দেখা কৰ মনোৰণীয়া জীৱন দুদিনীয়া ৰৈ ৰৈ কোনো লাভ নাই এই ৰাতি কেনেবাকৈ তোৰে ঘৰ ওলামগৈ লৈ যাম তোকে পলুৱাই ফোনত পেপে সদায় ৰাতি পেপে খালি নে নে বিয়া পাতি নে নে কিমান তৰা হৈ যাবলৈ তহঁতৰ ঘৰলৈ গাড়ীয়ে খাই তেল ফুল টেংকি প্ৰেমে পেলালে খালত নিজে পৰিলো জালত এতিয়া পিছলে ঘূৰি চাব আৰু মই ফোনত পেপে সদায় ৰাতি পেপে খালি নে নে বিয়া পাতি নে নে কিমানো